নমস্কাৰ কেটামান বিশেষ বাতৰিৰে ইশান নিউজৰ ব্যতিক্ৰমী সংযোজন অফবিট ষ্টুডিঅত মই প্ৰজন মাছহৰিয়া বিজেপি নেতাৰ সন্মুখত এবাৰ 7 ছেকেণ্ডত পাঁচবাৰ মূৰ দুৱাই ভাইৰেল হ'ল আইএএছ বিষয়া 2015 চনৰ ইউপিএছচি অসামৰিক পৰীক্ষাত সফলতা লাভ কৰি জনসাধাৰণৰ দৃষ্টি আকৰ্ষণ কৰা আইএএছ বিষয়া দিনা দাবিয়ে পুনৰবাৰ শিৰোনাম দখল কৰিছে 2024 চনৰ ছেপ্টেম্বৰৰ পৰা ৰাজস্থানৰ বৰমেৰ জিলাৰ উপায়ুক্ত হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা দাবী শেহতীয়াকৈ ভাইৰেল হৈছে বিজেপি নেতা সতীশ পুনিয়াক কৰা ব্যৱহাৰৰ বাবে ভাইৰেল হোৱা এটা ভিডিঅ'ত বিজেপি নেতাগৰাকীক দিনা দাবিয়ে সম্ভাষণ জনোৱা দেখা গৈছে ফুটেজটোত দাবিয়ে বহুবাৰ মূৰ তল কৰা পৰিলক্ষিত হৈছে দেখা গৈছে যে 7 ছেকেণ্ডত পাঁচবাৰ পুনিয়াৰ সন্মুখত মূৰ দুৱাইছে প্ৰশাসনিক বিষয়াগৰাকীয়ে তদুপৰি বিজেপি নেতাগৰাকীৰ প্ৰশংসাও কৰা তেওঁ ভিডিঅ'টোৱে সামাজিক মাধ্যমত বিস্ফোৰিত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে পৰৱৰ্তী খবৰ ৰীল বনাই এবাৰ গ্ৰেপ্তাৰ হ'ল চাৰিগৰাকীকৈ যুৱক অপহৰণ কাণ্ডৰ নাটক কৰি বনোৱা ৰীল আপলোড কৰাৰ পাছতে আৰক্ষীয়ে ল'লে কঠোৰ ব্যৱস্থা এই ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশৰ মুজাফৰনগৰত ইনষ্টাগ্ৰামৰ ৰীল প্ৰস্তুতৰ বাবে চাৰিগৰাকী যুৱকে অপহৰণৰ নাটক কৰিছিল ৰাজপথত আৰু ভিডিঅ'টোত দেখা গৈছে বাইকেৰে অহা দুই যুৱকে এগৰাকী ষ্ট্ৰীট ফুড ব্যৱসায়ীৰ কাষ চাপিছে বাইকৰ পৰা নামি অহা এজন যুৱকৰ মুখত খোপা দি অচেতন হোৱাৰ অভিনয় কৰি দুয়োৰে মাজত বাইকত উঠাই লৈ যোৱা পৰিলক্ষিত হৈছে এই ঘটনা দেখি ওচৰৰ সকলো লোক আতংকিত হৈ পৰে একাংশ লোকে তেওঁলোকক ৰখাৰ চেষ্টা কৰে ইয়াৰ পাছতে বিপদত পৰে দলটো এই ভিডিঅ' ইনষ্টাগ্ৰামত আপলোড কৰাৰ পাছতেই গ্ৰেপ্তাৰ হৈছে টীমটোৰ চাৰিওজন যুৱক আন খবৰ গৰ্ভৱতী মহিলাক সন্তান প্ৰসৱ কৰাত এবাৰ সহায় কৰিলে মুম্বাই আৰক্ষীয়ে মুম্বাইৰ ডাংগৰী থানাৰ নিৰ্ভয়া স্কোৱাডে এগৰাকী 45 বছৰীয়া মহিলাক সন্তান প্ৰসৱত সহায় কৰি প্ৰশংসিত হৈছে এই হৃদয়স্পৰ্শী ঘটনাটো সংঘটিত হৈছে শুকুৰবাৰে বিয়লি তহলদাৰী মহিলা আৰক্ষীৰ দলটোৱে লক্ষ্য কৰিছিল প্ৰসৱ বেদনাত থকা মহিলাগৰাকীক আৰু এম্বুলেঞ্চৰ বাবে ৰৈ থকা মহিলাগৰাকীক এই অৱস্থাত থকাটো সহ্য নহ'ল আৰক্ষীৰ দলটোৰ লগে লগে আৰক্ষীৰ দলটোৰে ওচৰত থকা বেনাৰ আৰু পোষ্টাৰবোৰ গোটাই লৈ স্থানীয় মহিলাগৰাকীৰ সহায়ত ফুটপাথতে এটা সুস্থ ল'ৰা সন্তান জন্ম দিবলৈ সমৰ্থ হয় তাৰ পাছতে মাতৃ আৰু শিশু দুয়োকে তহলদাৰী ভেনত লৈ যোৱা হ'ল চিকিৎসালয়লৈ মুম্বাই আৰক্ষী আৰু আয়ুক্ত বিবেক ফান চালকাৰে নিৰ্ভয়া স্কোৱাডৰ এই কাৰ্যৰ প্ৰশংসা কৰি এক্সত এক পোষ্ট কৰাও এতিয়া দেখা গৈছে আন এটা বিশেষ খবৰ আলিংগন কৰাৰ সময়সীমা সৰ্বোচ্চ 3 মিনিট 3 মিনিট হাক কৰিয়েই এৰিয়াই দিব লাগিব সেই স্থান এই জাননী দিয়া হৈছে নিউজিলেণ্ডৰ এটা বিমানবন্দৰত এই বিমানবন্দৰত আত্মীয়ক থবলৈ আহি যাতে বেছি সময় আলিংগন কৰি যান জঁটৰ সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এই জাননী দিয়া হৈছে বিমানবন্দৰটোৰ ড্ৰপ অফ এৰিয়াত টাৰ্মিনেলৰ বাহিৰত এই সতৰ্কবাণী দি এখন ফলকত লিখা হৈছে যে সৰ্বোচ্চ আলিংগনৰ সময় 3 মিনিট অন্যথা কাৰ পাৰ্কিঙৰ স্থানলৈ যাবলৈ কোৱা হৈছে কৰ্তৃপক্ষৰ তৰফৰ পৰা এই সিদ্ধান্তই মানৱ অধিকাৰ খৰ্ব কৰাৰ অভিযোগ উত্থাপিত হৈছে আনহাতে একাংশই এই সিদ্ধান্তক আদৰণি জনাইছে এইদৰে কিছু ব্যতিক্ৰমী খবৰৰ বাবে আপোনালোকে চাই থাকিব লাগিব ইশান নিউজৰ এই নতুন সংযোজন অফবিট আজিলৈ অনুষ্ঠানৰ পৰা ইমানতে বিদায় লৈছো নমস্কাৰ